ওম শান্তি আজিৰ মূলী তাৰিখ ওঠৰ জুন দুহেজাৰ একৈছ বাবাই কৈছে মৰ্মৰ সন্তানসকল পিতা আহিছে তোমালোক সন্তানসকলৰ সেৱা কৰিবলৈ তোমালোকেও পিতাৰ সমান হৈ সকলোৰে সেৱা কৰা প্ৰশ্ন সুধিছে বাবাই ব্ৰহ্মা বাবাৰ কোনটো এটা বিচাৰ চলে যিটোৰ সন্দৰ্ভত শিৱ বাবাই কয় অপেক্ষা কৰা আৰু চাই থাকা ৱেইট এণ্ড চি চিন্তা নকৰিবা উত্তৰ বাবাৰ বিচাৰ চলে সময় বৰ স্পৰ্শকাতৰ হৈ আহিছে সন্তানসকল অবিনাশী জ্ঞানৰত্ন ল'বলৈ পিতাৰ ওচৰলৈ আহিবই লাগিব ইমান অনেক সন্তান আহি ক'ত থাকিবহি কিমান ঘৰ সাজিব লাগিব শিৱ বাবাই কয় অপেক্ষা কৰা আৰু চাই থাকা কল্প পূৰ্বে যেনেদৰে আহি আছিল তেনেদৰেই থাকিব তোমালোকে চিন্তা নকৰিবা তোমালোকে কেৱল পঢ়ি থাকা মনমনা ভব নিজক আত্মা বুলি বুজি পৰম পিতাক শিৱক স্মৰণ কৰা তোমালোকে কৰ্ণাটীত হ'বলৈ পুৰুষাৰ্থ কৰিব লাগে গীত তুমে পাক কে সামনে জাহা পালিয়া তোমাক পাই আমি গোটেই পৃথিৱী পাই গ'লো ওম শান্তি পিতায়ো কয় সন্তানসকল ওম শান্তি আৰু কি ক'ব সন্তানসকলক কয় সন্তানসকল ওম শান্তি তোমালোকো এনেকৈ হোৱা তত্তম সেই আত্মা সন্তানসকল তোমালোকো শান্তস্বৰূপ হোৱা তোমালোক মাষ্টৰ পতি পাৱন হোৱা এনেকৈ আন কোনেও ক'ব নোৱাৰিব কোৱা হয় যেনেকৈ কাউৰী পোৱালীও তেনেকুৱাই তোমালোক সন্তানসকলেও জানা যেনেকুৱা পিতা তেনেকুৱাই আমি পিতাই কয় মই জ্ঞানৰ সাগৰ হওঁ তোমালোক সন্তানসকলেও বুজিবা আমি মাষ্টৰ জ্ঞান সাগৰ হওঁ অৰ্থাৎ জ্ঞান নদী হ'লা সাগৰৰ সতি সন্তানো থাকিব নহয় জানো ডাঙৰ ডাঙৰ নদীবোৰো আছে ডাঙৰ ডাঙৰ পুখুৰী ডাঙৰ ডাঙৰ সৰু বৰো আছে সেইবিলাক হৈছে জড় তোমালোক হৈছে চৈতন্য সাগৰৰ পৰাই উৎপত্তি হৈছে বহুত সন্তানেও এই কথাবোৰ বুজি নাপায় কিয়নো কন্যাসকলেতো পঢ়া শুনা কৰা নাই পিতাই এবাৰ সুধিছিল কিহৰ কিহর তৈয়ার করা হয় গুড় কিহরপাড়া তৈয়ার করা হয় তেতিয়া কুঁহিয়াৰৰ পৰা গুড় হয় বগা পৰা চেনি হয় পঢ়া শুনা কৰাটো নাছিল এতিয়া তোমালোকক কিমান ডাঙৰ কথা বুজায় পানীৰ সাগৰৰ পৰা পানীৰ নদীহে ঊলায় মনুষ্য বহুত বৃদ্ধি হৈ গলে পানীৰো বহুত আৱশ্যক হয় নহয় জানো কিমান খাল কেনেল আদি খান্দি থাকে গতিকে তোমালোক সন্তানসকলে উঠুতে বহুতে চলুতে ফুৰোঁতে ইটো এইটোৱে খেয়াল কৰি ৰাখিব লাগে যে আমি এই পতীত সৃষ্টিক পালন কৰি তোলোঁ গীতটীতটো কৈছে বাবা আমি আপোনাৰ পৰা বিশ্বৰ বাটশাহীৰ উত্তৰাধিকাৰ লওঁ এয়া আমাৰ পৰা কোনেও কাঢ়ি ল'ব নোৱাৰিব একৈছ জন্ম এই বাটশাহী অব্যাহত থাকিব বেহদৰ মানে অসীমৰ পিতা আহি বেহদৰ ৰাজ্যভাগ্য দিয়ে ৰাজ্যভাগ্য পৰিচালনা কৰাৰ যোগ্য কৰি তোলে পবিত্ৰ কৰি তোলে আহ্বানো কৰে সেই পতীত পাৱন আহা এয়া কোনো কৃষক আহ্বা কৃষ্ণক আহ্বান নকৰে নিৰাকাৰ ভগৱানক আহ্বান কৰে যেতিয়া কয় সেই প্ৰতি পাৱন তেতিয়া বুদ্ধিত কৃষ্ণৰ স্মৃতি নাহে পৰমাত্মাৰ স্মৃতি আহে পিতা আহি প্ৰতিটো কথা বুজায় এতিয়া তোমালোক সন্তানসকল সন্মুখত বহি আছা এওঁ কোনো সাধুসন্ত নহয় তোমালোকে জানা যে নিৰাকাৰ শিৱ বাবাই এই ব্ৰহ্মাৰ শৰীৰত প্ৰৱেশ কৰি আমাক পঢ়ায় গায়নো আছে পৰম পিতা পৰমাত্মাই ব্ৰহ্মাৰ শৰীৰৰ দ্বাৰা আদি সনাতন দেৱী দেৱতা ধৰ্ম প্ৰতিষ্ঠা কৰে বিনাশ স্থাপনৰ পাছতহে হৈছে বিনাশ স্থাপনাৰ পাছতহে হৈছে ইয়াৰ পৰা সিদ্ধ হয় যে পৰম পিতা পৰমাত্মা পুৰণা সৃষ্টিত আহে ব্ৰহ্মাৰ দ্বাৰা নতুন সৃষ্টিত স্থাপনা শংকৰৰ দ্বাৰা অনেক ধৰ্মৰ বিনাশ কৰায় সত্যযুগত এটা ধৰ্ম আছিল এতিয়াতো অনেক ধৰ্ম আছে এক ধৰ্মৰ দেৱী দেৱতাসকলৰ চীন চক্ৰ আদি আছে এই লক্ষী নাৰায়ণক কোৱা হয় বিশ্বৰ মালিক স্বৰ্গৰ মালিকেই বিশ্বৰ মালিক হৈ গ'ল এতিয়া এই কথাবোৰ তোমালোক সন্তানসকলৰ বুদ্ধিত ধাৰণ হৈছে পিতাই কয় সন্তানসকল মন মনা ভব সন্তানসকলক বাৰে বাৰে এনেকৈ সাৱধান কৰি দিয়া হয় পিতা আৰু উত্তৰাধিকাৰক স্মৰণ কৰা এইটো নাপাহৰিবা অন্য সাৰ কথাবোৰ কথাবিলাক পাহৰি যায় এইটোতো মুখ্য হয় নহয় জানো পিতাহে পতী পাৱন হয় এওঁ পাৱন হোৱাৰ যুক্তি শুনাই পিতাই কয় তোমালোক কতোপ্ৰধান আছিল এতিয়া তোমপ্ৰধান পতীত হৈ গ'লা পুৰা চৌৰাশী জন্ম লৈছা এতিয়া তোমালোকে পুনৰ সতোপ্ৰধান হ'ব লাগে সতোপ্ৰধান হোৱা তেতিয়াহে তোমালোক পৱিত্ৰ সৃষ্টিলৈ যাব পাৰিবা নিৰাকাৰী সৃষ্টিও পৱিত্ৰ শাকাৰী সৃষ্টিও পবিত্ৰ এইখন অপবিত্ৰ পতীত সৃষ্টি আত্মাও তম প্ৰধান খায়েহে শৰীৰৰো তমপ্ৰধান হয় এয়াতো সৃষ্টিৰ নাটক হয় ইয়াত ব্ৰহ্মাণ্ড আৰু সূক্ষ্ম বৰ্তনো আহি যায় সৃষ্টিৰ চক্ৰ ইয়াত পুনৰাবৃত্তি হয় সত্যযুগ ত্ৰেতা ইয়াত হয় এয়া কোনো সূক্ষ্মৱতন বা মূল বতনত নহয় এয়া ইয়াতেই হয় ইয়াক মনুষ্য সৃষ্টি বুলি কোৱা হয় সেইখন মূল বতন হৈছে আত্মাসকলৰ নিৰাকাৰী সৃষ্টি সেইখন সূক্ষ্ম বতন হৈছে ব্ৰহ্মা বিষ্ণু শংকৰৰ আকাৰী সৃষ্টি এই আকাৰী সৃষ্টি কিমান বিশাল সত্যযুগৰ সৃষ্টি কিমান সৰু হয় তাত থাকেই এটা ধৰ্ম বাকী মনুষ্যই যি কয় যে তাতো দৈত্য আদি আছিল সেয়া সকলো মিছা তোমালোকে বুজি পোৱা যে নতুন সৃষ্টিৰ স্থাপনা পুৰণি সৃষ্টিৰ বিনাশ এনেকৈ গায়ন কৰা হৈছে সকলো বিনাশ হ'ব আৰু সত্যযুগৰ স্বৰ্গৰ স্থাপনা হ'ব তোমালোকেও পিতাৰ লগত সেৱা কৰি আছা পিতাও আহেই সন্তানসকলক সেৱা কৰিবলৈ এয়া হৈছে বেহদৰ পিতা দেখিবলৈ পায় যে মোৰ সন্তানসকল বহুত দুখী হৈ আছে তেন্তে দয়া উপজীৱ নহয় জানো তেওঁ হয়েই দয়ালু অন্তৰৰ পিতা এতিয়াতো গোটেই জগততে অশান্তি এজন পিতাৰ বাহিৰে আন কোনেও শান্তি দিব নোৱাৰে সঠযোগীও অনেক আছে আত্মাৰ ক্ষেত্ৰত কৈ দিয়ে যে আত্মা নিৰ্লেপ হয় মনুষ্যক ওলোটা কথা শুনাই দিয়ে বাস্তৱত আত্মাক শুদ্ধ কৰিব লাগে আত্মাতহে খাদ বিকাৰৰ লেপ পৰে আৰু কোনেও এইটো গম নাপায় কয়ো যে এওঁ পাপ আত্মা বহুত পাপ কৰে এগ এইগৰাকী মহাত্মা পুণ্য আত্মা এনেকৈ নকয় যে মহান পৰমাত্মা সন্য়াসীসকলৰ ক্ষেত্ৰত ক'ব পবিত্ৰ আত্মা কিয়নো সন্য়াস লৈছে এতিয়া পিতাই বুজায় আত্মাক পবিত্ৰ কৰি তোলোতা একমাত্ৰ পৰম পৰমাত্মা পিতাৰ বাহিৰে আন কোনো হ'ব নোৱাৰে পতীত সৃষ্টিত পাৱন আত্মা কোনো থাকিব নোৱাৰে এতিয়া পুলি ৰোপণ কৰা হয় লাহে লাহে বৃদ্ধি হৈ গৈ থাকিব এইবিলাকতো সৰু সৰু মঠ পন্থ আদি ঠাল ঠেঙুলি হয় সেইবোৰত জানো পৰিশ্ৰম হয় অনেক প্ৰকাৰৰ মন্ত্ৰ দিয়ে বিভিন্ন ধৰণৰ মন্ত্ৰ দিয়ে এয়া বশীকৰণ মন্ত্ৰ হয় যাৰ দ্বাৰা তোমালোকে পাঁচবিঘাৰক জয় কৰা ৰাম ৰামৰ মন্ত্ৰ জপে ইয়াৰ পৰা একোৱেতো লাভ নহয় ইয়াততো পিতাই কয় মুখ স্মৰণ কৰা তেতিয়া তোমালোকৰ পাপ নাশ হৈ যাব তোমালোক পবিত্ৰ আত্মা হৈ যাবা স্মৃতিত থকাকৈ যুগ বুলি কোৱা হয় ভাৰতৰ প্ৰাচীন যুগ বহুত প্ৰসিদ্ধ এই যুগৰ দ্বাৰাই তোমালোকে বিশ্বত জয়লাভ কৰা ভাৰতৰ যুগ বহুত নাম জ্বলা এয়া পিতাৰ বাহিৰে আন কোনেও শিকাব নোৱাৰে তোমালোক হৈছে ব্ৰহ্মাকুমাৰ কুমাৰী ব্ৰহ্মাকুমাৰ কুমাৰীটো ইয়াতেই থাকিব নহয় জানো প্ৰজাপিতা ব্ৰহ্মাৰ সন্তানসকলটো নিশ্চয় ব্ৰহ্মাৰ লগতেই থাকিব ব্ৰাহ্মণ কুলৰো নিশ্চয় আৱশ্যক ইয়াত কোৱা হয় সৰ্বোত্তম উচ্চতকৈ উচ্চ ব্ৰাহ্মণ কুল এতিয়া তোমালোক ব্ৰাহ্মণ হৈছে আকৌ পৰিৱৰ্তন হৈ যাবাগৈ বাজুলি খেলে নহয় ক্ষুদ্ৰৰ পৰা ব্ৰাহ্মণ হৈছে আকৌ দেৱতা ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ গতিকে পিতাই এতিয়া পিতাই বুজায় মৰমৰ সন্তানসকল একেবাৰে সৰু কথা পিতাৰ স্মৃতিত থাকা এইটোওতো বুদ্ধিত আছে বাবাই আমাক চৌৰাশী জন্মৰ ৰহস্যই শুনাই আছে চৌৰাশী লাখ বা চৌৰাশী জন্মৰ হিচাপততো লাগে নহয় জানো কোনেও গম নাপায় চৌৰাশী লাখৰ হিচাপটো কোনেও দিব নোৱাৰে মনুষ্যই চৌৰাশী জন্মৰ চক্ৰ পৰিক্ৰমা লগায় আত্মাসকল ওপৰৰ পৰা আহে ভূমিকা পালন কৰিবলৈ সত্যযুগৰ পৰা কলি যুগৰ অন্তলৈকে আহিয়েই থাকে প্ৰত্যেকে নিজৰ নিজৰ ভূমিকা পালন কৰি থাকে এই কথাবোৰ মনুষ্য মাত্ৰ নাজানে এই একমাত্ৰ পিতাইহে জানিব পাৰে মনুষ্যক কেতিয়াও পৰম পিতা ঈশ্বৰ পিতা গড ফাদাৰ বুলি কোৱা নহয় ঈশ্বৰ পিতা বুলি ক'লে আকৌ নিৰাকাৰ শিৱৰ ফালে বুদ্ধি যায় জীৱ আত্মাৰ পিতাটো থাকিব নহয় জানো আত্মাই এটা শৰীৰ এৰি আন এটা লয় নিৰাকাৰ পিতাৰ নাম হৈছে শিৱ তোমালোকৰো এটাই নাম আত্মা আকৌ শৰীৰ অনুসৰি ভিন্ন ভিন্ন নাম হয় পৰম পিতা পৰমাত্মাও শৰীৰত আহি জ্ঞান শুনায় শৰীৰ অবিহনে জানো শুনাব গতিকে পিতাই বুজায় যে এওঁতো ব্ৰহ্মা বাবাৰ নিজৰ নাম আছে মোৰ শৰীৰৰ নাম নাই মই পুনৰ জন্মটো নাহোঁ মই এওঁ শৰীৰত প্ৰৱেশ কৰোঁ এওঁ গম নাপায় কোনো তিথি তাৰিখ নাই অৱশ্যে হয় মই কল্পৰ অন্তত অৰ্থাৎ ৰাতি আহোঁ এতিয়া ৰাতি নহয় জানো সেই এইখন হয়েই পতীতসকলৰ সৃষ্টি মই পাৱন সৃষ্টি অৰ্থাৎ দিন কৰি তুলিবলৈ আহোঁ এইটোও নাজানে যে বাবাই কেতিয়া প্ৰৱেশ কৰিলে অৱশ্যে হয় বিনাশৰ সাক্ষাৎকাৰ কৰিলে বহুত ধ্যানত গৈছিল তেওঁলোকে কোনো তিথি তাৰিখ সময় উলিয়াব নোৱাৰে কৃষ্ণকো পূজা কৰে তেওঁৰ জন্ম ৰাতি হোৱা দেখুৱায় কোন সময়ত কিমান মিনিটত সেই সকলোবোৰ উলিয়ায় পিতাই কয় মইতো হ'ৱেই নিৰাকাৰ যেনেদৰে অন্য মনুষ্যই জন্ম লয় তেনেদৰে জানো মোৰ জন্ম হয় মোৰতো দিব্য অলৌকিক জন্ম মই এওঁৰ শৰীৰত প্ৰৱেশ কৰোঁ পুনৰ গুচি যাওঁ বলধত জানো গোটেই দিনটো আৰোহণ কৰে মোক যি সময়ত সন্তানসকলে স্মৰণ কৰে মই হাজিৰ হওঁ আছোঁ পিতা আহি সন্তানসকলক সাক্ষাৎ কৰে সুপ্ৰভাত জনায় যেনেদৰে মনুষ্যই ইজনে সিজনক লগ পালে ৰাম ৰাম বা নমস্কাৰ বুলি কয় এয়াতো বেহদৰ আত্মিক পিতাই বুজায় মই তোমালোক সকলো সন্তানৰ পিতা হওঁ গতিকে শিৱ বাবাৰ সন্তান তোমালোক সকলো আত্মাই ভাই ভাই হোৱা এইটো আনন্দৰ পৰা ঊৰ্ধগামী হ'ব লাগে বেহদৰ পিতাৰ আগমন হৈছে আমাক বেহদৰ উত্তৰাধিকাৰ দি আছে সন্তানসকলক দেখি পিতাও আনন্দিত হয় অনেক সন্তান আছে সন্তানসকলে জানে যে বাবাই আমাক স্বৰ্গৰ মালিক কৰি গঢ়ি আছে ৰাজ্যভাগ্য দিয়ে প্ৰজাসকলেওতো ক'ব আমাৰ ৰাজ্য যেনেকৈ ভাৰতবাসীয়ে কয় এইখন আমাৰ ভাৰত দেশ ৰজা প্ৰজা দুয়ো কয় আমাৰ দেশ তোমালোক সন্তানসকল এতিয়া নৰকবাসী আকৌ স্বৰ্গবাসী হ'বগৈ পিতাৰ উত্ত উত্তৰাধিকাৰক স্মৰণ কৰিব লাগে আৰু কোনো কষ্ট বাবাই নিদিয়ে থাকিব লাগে গৃহস্থ ব্যৱহাৰত ইয়াত আহি জানো থাকিব লাগে সকলোৱে যদি ইয়ালৈ দৌৰি গুচি আহে তেন্তে ইমান অনেক সংখ্যক বাবাই ক'ত ৰাখিব ইমান অনেক সংখ্যক সন্তানে এবাৰতে কেনেকৈ একত্ৰিত হ'ব পাৰে সকলো সেৱা কেন্দ্ৰৰ সন্তানে এবাৰতে কেনেকৈ একেলগে মিলিত হ'ব পাৰে ক'ত থাকিব কঠিনতা আছে নহয় জানো দিনে প্ৰতিদিনে সন্তান বৃদ্ধি হৈ গৈ থাকে ইয়াৰো কিবা এটা উপায় উলিয়াবলগীয়া হয় ইয়াৰ ওচৰে পাঁজৰে থকা আৱাস গৃহসমূহ ল'ব লাগিব ঘৰৰ মালিকসকলক সুধিম কিমান মূল্য বিচাৰে সময়ততো ল'ব লাগিব নহয় জানো টকা পইচাৰটো কোনো কথা নাই সময় বৰ স্পৰ্শকাতৰ হৈ গৈ থাকে পিতা আৰু সন্তান দুয়ো অবিনাশী অবিনাশী সম্পদ সন্তানসকলক দিয়ে বহুত সংখ্যক সন্তান আহিবলগীয়া আছে বাবাই বিচাৰ কৰে ইমান অনেক সংখ্যক আহি ক'ত থাকিবহি বাবাই কয় শিৱ বাবাই কয় তুমি চিন্তা কিয় কৰা অপেক্ষা কৰা আৰু চাই থাকা তোমালোকে পঢ়ি থাকা মন মনা ভব তোমালোক সন্তানসকলে এইটো খেলত ৰাখিব লাগে যে এতিয়া আমি কৰ্মাতীত অৱস্থাত যাব লাগে সতো প্ৰধান হ'ব লাগে স্মৃতিৰেহে পাৱন হ'বাগৈ বাবাই কথাবোৰতো বহুত সহজকৈ বুজায় অতি সহজ কেৱল বাবাক স্মৰণ কৰিব লাগে চোৱা গৰুৰ পোৱালীৰ যেতিয়া মাকলৈ মনত পৰে তেতিয়া কিমান হেমবেলিয়াই সেয়াটো হৈছে জন্তু তোমালোক সন্তানসকলেও চিঞৰিলা কাঠৰে আহ্বান কৰিলা নহয় জানো আগলৈ বহুত চিঞৰিবা বহুত স্মৰণ কৰিবা তোমালোক সন্তানসকলেতো এতিয়া জানা যে বাবাৰ আগমন হৈছে বিনাশটো অনিবাৰ্য প্ৰাকৃতিক দুৰ্যোগ হ'ব সকলোৱে পৰস্পৰে যুঁজ বাগৰ কৰি থাকে কিমান খৰচ কৰি বোমা তৈয়াৰ কৰে বহুত টকা পইচা খৰচ হয় খৰচটো হ'বই নহয় জানো ইমান খৰচ কৰ পৰা উলিয়াব মৃত্যুলৈ ভয়ো কৰে তথাপিও বোমা তৈয়াৰ কৰাটো বন্ধ নকৰে বোমাৰে যুদ্ধ লাগিব এতিয়া এনেকুৱা বোমা তৈয়াৰ কৰে যে বোমা পৰিব আৰু মনুষ্য মৰি যাব কিন্তু বস্তু তৈয়াৰ কৰোঁতে প্ৰথমে সময় লাগে তাৰ পাছততো আকৌ মিনিটতে মটৰ তৈয়াৰ হৈ যায় শীঘ্ৰতাৰে তৈয়াৰ কৰি গৈ থাকে বোমাও জানো কিবা কমকৈ তৈয়াৰ কৰিব পো তোমালোক সন্তানসকলে জানা যে এই পুৰণি সৃষ্টিৰ বিনাশ হ'ব এতিয়া বেহদৰ পিতাৰ পৰা উত্তৰাধিকাৰ ল'ব লাগে গীতা হৈছে তোমালোক ভাৰতবাসীৰ দেৱী দেৱতা ধৰ্মৰ শাস্ত্ৰ বাকীতো যিবিলাক সৰু সৰু শাস্ত্ৰ আছে সেইবোৰৰ কোনো গায়ন নাই ব্ৰাহ্মণ ধৰ্ম হৈছে সকলোতকৈ উচ্চ ব্ৰাহ্মণৰ কাম হৈছে কথা শুনোৱা তোমালোকে ক'ব পাৰা যে আমি ব্ৰহ্মাকুমাৰ কুমাৰীসকল হৈছোঁ ব্ৰহ্মাৰ সন্তান আমি ককাৰ উত্তৰাধিকাৰ প্ৰাপ্ত কৰি আছোঁ ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা ভাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্যষাৰ এক নম্বৰ নাটকৰ মানে ড্ৰামাৰ প্ৰতিটো ৰহস্যক জানি কোনো কথাৰে চিন্তা কৰিব নালাগে পঢ়া পঢ়ি থাকিব লাগে মনমনা ভৱ হৈ কৰ্মাতীত হোৱাৰ গা খেয়াল ৰাখিব লাগে নিজক সতপ্ৰধান কৰি তুলি কৰি তুলিব লাগে দুই নম্বৰ আমি আত্মাসকল শিৱ বাবাৰ সন্তান পৰস্পৰ ভাই ভাই হওঁ শিৱ বাবাৰ পৰা উত্তৰাধিকাৰ লৈ আছোঁ সেইটো আনন্দত থাকিব লাগে বৰদান দিছে বাবাই আজি প্ৰতিটো শিক্ষাক স্বৰূপত আনি প্ৰমাণ দিওঁতা সু সন্তান তথা সাক্ষাৎকাৰমূৰ্ত হোৱা প্ৰতিটো শিক্ষাক স্বৰূপত আনি প্ৰমাণ দেউতা সুসন্তান তথা সাক্ষাৎকাৰমূৰ্ত হোৱা যিসকল সন্তানে শিক্ষাক কেৱল শিক্ষাৰ ৰীতিৰে বুদ্ধিত নাৰাখে কিন্তু সেয়া স্বৰূপত আনে তেওঁলোক জ্ঞানস্বৰূপ প্ৰেমস্বৰূপ আনন্দস্বৰূপ স্থিতিত স্থিত হৈ থাকে যিয়ে প্ৰতিটো সাৰ কথাক পইণ্টক স্বৰূপত আনিব তেওঁৱেই বিন্দু পইণ্ট ৰূপত স্থিৰ হৈ হ'ব পাৰিব সাৰ কথাৰ মনন অথবা বৰ্ণন কৰাটো সহজ কিন্তু স্বৰূপ হৈ অন্য আত্মাসকলকো স্বৰূপৰ অনুভৱ কৰোৱা এয়াই হৈছে প্ৰমাণ দিয়া অৰ্থাৎ সু সন্তান তথা সাক্ষাৎকাৰমূৰ্ত হোৱা শ্লোগান একাগ্ৰতাৰ শক্তি বঢ়োৱা তেতিয়া মন বুদ্ধি দিগভ্ৰান্ত হৈ পূৰা বন্ধ হৈ যাব একাগ্ৰতাৰ শক্তি বঢ়োৱা তেতিয়া মন বুদ্ধি দিগভ্ৰান্ত হৈ ফুৰা বন্ধ হৈ যাব ওম শান্তি